নমস্কাৰ বন্ধুসকল, মই চিন্তু দাস। মই আজি আপোনালোকক এটা ব্ৰিডাৰ দেখাইছোঁ, আপোনালোকে চাই লওক। এইটো হ'ল আপোনাৰ চিৰহী আৰু গুজৰিৰ ক্ৰছ। আৰু দাদাজনৰ এড্ৰেছটো হৈছে আপোনাৰ ৰঙিয়া ডিমুত হয়। যদি কোনোবা দাদাই এইটো ল'ব খোজে তেনেকৈ ল'ব পাৰিব। ডিছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰটো দি দিম মই। তেনেকৈ দাদাৰ লগত কণ্টেক্ট কৰিলে হ'ল। জাষ্ট 1 বছৰ হৈছে, এইটো দাঁত ভাঙিছে মাত্ৰ। সেনেকৈ আপোনালোকে দাদাৰ পৰা ছাগলীটো ল'ব পাৰিব। ডিছক্ৰিপশ্যনত থকা কণ্টেক্ট নাম্বাৰটো তেনেকৈ কণ্টেক্ট কৰিলে হ'ল। আৰু ইয়াৰে মাজতে আপোনালোকক এটা অনুৰোধ জনাইছোঁ, যদি আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই ল'ব। আৰু যদি কাৰোবাক F1 লাগে এইটো ল'ব পাৰিব দাদাৰ পৰা। হেল্থবিলাক বহুত ধুনীয়া হৈ আছে, আপোনালোকে স্ক্ৰীণত দেখাই পাইছে। আৰু আমাৰো নতুন ছাগলী আহি আছে আৰু অতি সোনকালে আহি পাব। ঠিক আছে বাৰু, ভিডিঅ'টো আজি ইমানে। ধন্যবাদ।